কুশাখাৰ প্ৰথম প্ৰতিযোগী শরীফুদ্দিন আহমেদ। নমস্কার, মই শরীফুদ্দিন আহমেদ, যোৰহাট জেনেৰেল ট্ৰেন্সপৰ্ট। আৰু ইয়াত উপস্থিত থকা শ্ৰদ্ধাৰ বিচাৰকসকল আৰু উপস্থিত থকা ধাৰাবাহিকসকলৰ ভণ্টীসকল, ভাইটিসকল, আৰু এই অনুষ্ঠানত আজি গীত কৰিবলৈ পাই মোৰ অতি আনন্দ, কিয়নো এনেকুৱা পৰিৱেশত আজিলৈকে মই গীত গাই পোৱা নাই। আজি প্ৰথম গাইছোঁ, অতি সুখী হৈছোঁ মই এই গীত পৰিৱেশন কৰিবলৈ পাই। আজি যি গীত পৰিৱেশন কৰিম, ডক্টৰ উদাহৰণ মুখাহাজিকা দেৱৰ এটি গীত সংগ্ৰহ কৰে গীত কি, আৰু গীত কি ইয়াৰ পিছৰ প্ৰতিযোগী বন্দনা বিশ্ব, সাজু হৈ থাকিব দীপ্তজ্যোতি বৰা।